এইটো হৈছে মানে এতিয়া ধৰক এতিয়া ক'বলৈ বেয়া আমাৰ অসমীয়াত এটা কথা কয় নহয় বুঢ়া লোকে যে অল্পবিদ্যা ভয়ংকৰী যি মানুহ সি সিমানত থাকিব লাগে তেওঁ কি বুজি পায় আদা বেপাৰীয়ে জাহাজৰ মূল কিবা বুজি পায় নেকি তেওঁ হৈছে আদা বেপাৰী তেওঁ এটা বেপাৰী ব্যৱসায়ী তেওঁতো ৰাজনীতি একো বুজি নাপায় তেওঁ ভাৰতৰ ইতিহাস বুজি নাপায় ভাৰতৰ স্বাধীনতা আন্দোলন তেওঁ বুজি নাপায় তেওঁ পাহৰি গ'ল যে যিখন সংবিধানক চুই তেওঁ মন্ত্ৰী হৈছে শপত হৈছে সেই সংবিধান এই জন্তু নামৰ যাক তেওঁ জন্তু বুলি কৈছে সেই জন্তু সেই কংগ্ৰেছ দল মহান কংগ্ৰেছ দলে এই সংবিধান ৰচনা কৰিছিল এই দেশৰ গণতন্ত্ৰ আনিছিল আজি কংগ্ৰেছে দেশ স্বাধীন কৰাৰ কাৰণে অশোক সিংঘাল আজি মন্ত্ৰী হ'ব পাৰিছে যি কংগ্ৰেছক তেওঁ জন্তু বুলি কৈছে তেওঁ জন্তু মোৰ পুতৌ লাগিছে তেওঁৰ জ্ঞানৰ মানে সীমা দেখি মোৰ পুতৌ লাগিছে অসমৰ মানুহ আমি ধিক্কাৰ দিছোঁ যে লজ্জা লাগিছে আজি লজ্জা বোধ কৰিছোঁ যে আমাৰ অসমত এনেকুৱা এজন মন্ত্ৰী ইমান দায়িত্বশীল মন্ত্ৰীত আছে যি পাঠশালা স্কুলৰ ল'ৰা ছোৱালীয়ে জনা কথা তেওঁ নাজানে তেওঁ সেই বক্তব্যৰে ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনক ভেঙুচালি কৰিছে ভাৰতবৰ্ষৰ মহান ইতিহাসক তেওঁ অপমান কৰিছে আৰু যি লাখ লাখ শ্বহীদ স্বতন্ত্ৰ সেনানী যিসকলৰ ত্যাগৰ বিনিময়ত আমি দেশ স্বাধীন পাইছোঁ সেইসকলক তেওঁ অপমান কৰিছে তেওঁ পাহৰি গ'ল যে তেওঁ আজি কংগ্ৰেছে যদি দেশ স্বাধীন কৰি এই গণতন্ত্ৰ নানিলেহেঁতেন আজি অশোক সিংঘাল এই ৰাস্তাত লোহা বিক্ৰী কৰি ফুৰা স্ক্ৰেপ বেপাৰী হৈ থাকিব লাগিলহেঁতেন বেপাৰী হৈ এইটো হৈছে মানে এতিয়া ধৰক এতিয়া ক'বলৈ বেয়া আমাৰ অসমীয়াত এটা কথা কয় নহয় বুঢ়া লোকে যে অল্পবিদ্যা ভয়ংকৰী যি মানুহ সি সিমানত থাকিব লাগে তেওঁ কি বুজি পায় আদা বেপাৰীয়ে জাহাজৰ মূল কিবা বুজি পায় নেকি তেওঁ হৈছে আদা বেপাৰী তেওঁ এটা বেপাৰী ব্যৱসায়ী তেওঁতো ৰাজনীতি একো বুজি নাপায় তেওঁ ভাৰতৰ ইতিহাস বুজি নাপায় ভাৰতৰ স্বাধীনতা আন্দোলন তেওঁ বুজি নাপায় তেওঁ পাহৰি গ'ল যে যিখন সংবিধানক চুই তেওঁ মন্ত্ৰী হৈছে শপত হৈছে সেই সংবিধান এই জন্তু নামৰ যাক তেওঁ জন্তু বুলি কৈছে সেই জন্তু সেই কংগ্ৰেছ দল মহান কংগ্ৰেছ দলে এই সংবিধান ৰচনা কৰিছিল এই দেশৰ গণতন্ত্ৰ আনিছিল আজি কংগ্ৰেছে দেশ স্বাধীন কৰাৰ কাৰণে অশোক সিংঘাল আজি মন্ত্ৰী হ'ব পাৰিছে যি কংগ্ৰেছক তেওঁ জন্তু বুলি কৈছে তেওঁ জন্তু মোৰ পুতৌ লাগিছে তেওঁৰ জ্ঞানৰ মানে সীমা দেখি মোৰ পুতৌ লাগিছে অসমৰ মানুহ আমি ধিক্কাৰ দিছোঁ